নমস্কাৰ প্ৰিয় অনুৰণবেক্ষণ। সপোনৰ ঘৰখনত সকলোৰে প্ৰৱেশ কৰিবলৈ মন যায়, কিন্তু এই প্ৰৱেশ কৰাৰ সময়ত কিছুমান বিশেষ নিয়ম পালন কৰা হয় বা কিছুমান বিশেষ ব্যক্তিগত নিয়ম অনুসৰিয়ে প্ৰৱেশ কৰিব লাগে, যাৰ দ্বাৰা আপোনাৰ জীৱনত সুখ শান্তি ভাগ্য বৃদ্ধি হয়, লগতে ঘৰখনতো সুখ শান্তি ভাগ্য বৃদ্ধি হয়। গতিকে আহক জানি লওঁ আজি আমাৰ এই ভিডিঅ'ত কোনবোৰ নিয়ম পালন কৰিব লাগে যিকোনো ঘৰ এটাত নতুনকৈ প্ৰৱেশ কৰাৰ সময়ত, অৰ্থাৎ নতুন ঘৰ লোৱাৰ পিছত যেতিয়া প্ৰৱেশ কৰিব তেতিয়া কোনবোৰ নিয়ম আমি পালন কৰিব লাগে। বলক তেন্তে ভিডিঅ'টো ভালদৰে জানি লওঁ। মাঘ, ফাগুন, বহাগ আৰু জেঠ মাহ, এই মাহকেইটাত আপুনি গৃহ প্ৰৱেশৰ কাৰণে বাছনি কৰিব পাৰে। এই মাহত আপুনি গৃহ প্ৰৱেশ কৰিলে শুভ হ'ব। আনহাতে আহাৰ, শাওন, ভাদ, আহিন আৰু পুহ মাহত কেতিয়াও গৃহ প্ৰৱেশ নকৰিব। মা বাছনি কৰাৰ আগতেও আপুনি যিকোনো এজন জ্ঞানী পণ্ডিত, জ্যোতিষ বা ব্ৰাহ্মণজীৰ ওচৰলৈ গৈ ভালদৰে গ্ৰহ নক্ষত্ৰ চাই ল'ব আৰু ভাল দিন বা এটা বাছনি কৰিব, যাৰ দ্বাৰা আপুনি উপযুক্তভাৱে এখন সুখী সংসাৰৰ আৰম্ভণি কৰিব পাৰে। বিশেষ পৰিস্থিতি সাপেক্ষেও ৰবিবাৰ আৰু শনিবাৰে গৃহ প্ৰৱেশ কৰা মানা কৰা হয়, লগতে মঙলবাৰে গৃহ প্ৰৱেশ কেতিয়াও নকৰিব। লগতে সপ্তাহটোৰ আন বাৰকেইটাত আপোনালোকে গৃহ প্ৰৱেশ কৰিব পাৰিব। যদি ইয়াতো কিবা কনফিউজন থাকে তেনেহ'লে এজন উপযুক্ত জ্যোতিৰ ওচৰলৈ আপোনালোকে পৰামৰ্শ বিচাৰি যাব পাৰে। গৃহ প্ৰৱেশৰ কাৰণে নাৰিকল, কলহ, চাকি, ফুল, পানী, সেন্দুৰ, চাউল, ধূপ, ধূনা, পাঁচটা শুভ মাংগলিক বস্তু, আম বা অশোকৰ পাত, হালধি, গাখীৰ আদি ৰাখিবলৈ মুঠে নাপৰিব। এইবোৰ অতি দৰকাৰী বস্তু। ইয়াৰ উপৰিও আপুনি যেতিয়া পূজা কৰিব, আপুনি যিজনৰ দ্বাৰা পূজা কৰিব তেওঁ আপোনাক গোটেইবোৰ বস্তু কি কি লাগে বিতংকৈ জনাই দিব। সদায় মংগল কলহ লগত লৈয়ে গৃহ প্ৰৱেশ কৰিব লাগে। ঘৰখন আপুনি ফুলেৰে, তাৰপিছত আপুনি বন্ধনবাৰ লগাব পাৰে দুৱাৰ মুখত তথা ৰংগোলী আদি বনাব পাৰে। এনেকৈ সজাই গৃহ প্ৰৱেশ কৰিলে মনটো ভাল লাগিব আৰু পবিত্ৰ পবিত্ৰ লাগিব। মংগল কলহত শুদ্ধ জল দি তাত আপুনি আম বা অশোকৰ আঠা পাত থকা পাত এটা সুমুৱাই দিব, লগতে তাত এটা নাৰিকল দি দিব। নতুন ঘৰত প্ৰৱেশ কৰাৰ সময়ত পতি পত্নী নিজৰ লগত এইবোৰ বস্তু লৈ প্ৰৱেশ কৰা উচিত। এই পাঁচটা মাংগলিক বস্তু হৈছে নাৰিকল, হালধি, গুড়, চাউল, গাখীৰ। গৃহ প্ৰৱেশৰ দিনা আপুনি শ্ৰীযন্ত, গণেশৰ মূৰ্তি তথা দক্ষিণাৱৰ্তী শংখ আদি লগত নিব পাৰে। পুৰুষে সদায় সৌ ভৰি আৰু মহিলাই সদায় বাও ভৰি দি খোজ দিহে গৃহ প্ৰৱেশ কৰিব। ইয়াৰ পিছত ভগৱান গণেশক আৰাধনা কৰি আপোনালোকে ঘৰৰ ঈশান কোণ নাইবা পূজাঘৰত সেই মংগল কলহটো স্থাপন কৰিব পাৰে। গৃহ প্ৰৱেশৰ দিনা পাকঘৰকো পূজা কৰিব লাগে আৰু লগতে প্ৰথম দিনটোত পাকঘৰত গুড় বা সেউজীয়া শাক পাচলি ৰখাটো শুভ হয়। পাকঘৰত চৌকা জ্বলাই প্ৰথমে গাখীৰ উতলাব লাগে বুলি কয়। ইয়াৰ পিছত ভোগ আদি তৈয়াৰ কৰি সদায় প্ৰথমতে ভগৱানক ভোগ লগাব লাগে। গোমাতা, কাউৰী বা কুকুৰ আদিৰ কাৰণে অলপমান ভোজন বেলেগকৈ থৈ দিব লাগে। এই দিনটোতে ব্ৰাহ্মণক ভোজন আদি কৰাব লাগে, লগতে যিবোৰ দুখীয়া মানুহ তেওঁলোককো ভোজন আদি কৰাব লাগে, লগতে দান দক্ষিণা দিব পাৰে। এনে কৰিলে শুভফল লাভ হয় তথা জীৱনত সুখ শান্তি ভাগ্য বৃদ্ধি হয়। অনন্যবে গ'লে এয়া আছিল কেইটামান গৃহ প্ৰৱেশৰ বিশেষ নিয়ম। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ এষ্ট্ৰলজি বিষয়ক ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।